নমস্কাৰ দুজনমান ভিউয়াৰ্সে মোক কৈ আছে যে বি ভাৰ্বৰ পিছত ভাৰ্বৰ থাৰ্ড ফৰ্ম গেট বা গটৰ পিছত ভাৰ্বৰ থাৰ্ড ফৰ্ম আমি কেনেদৰে ব্যৱহাৰ কৰিব পাৰো বা বিভিন্ন টেন্সৰ কাৰণে আমি কেনেদৰে ব্যৱহাৰ কৰিম ইন্ট্ৰোগেটিভ সেন্টেন্স নিগেটিভ সেন্টেন্সত আমি কেনেদৰে ব্যৱহাৰ কৰিম এই সকলোখিনি সামৰি এটা ভিডিঅত গুটেখিনি কবলৈ কৈ আছিল গতিকে আজিৰ এই ভিডিঅটোত মই এই সকলোখিনি সামৰি এই ভিডিঅটো প্ৰস্তুত কৰিছো ভিডিঅটো খুব ইন্টাৰেষ্টিং হয় আৰু আপোনালোকৰ ডেইলি লাইফত বা আমাৰ ডেইলি লাইফত সদায় আমি এনে ধৰণৰ বাক্য ইউজ কৰিব লগা হয় গতিকে ভিডিঅটো স্কিপ নকৰাকৈ হেকলৈকে চাওক আৰু প্ৰত্যেকটো কনসেপ্ট বুজি আপোনালোকৰ ডেইলি লাইফত এনে ধৰণৰ সেন্টেন্সবোৰ ব্যৱহাৰ কৰিবলৈ যত্ন কৰক সো আশা কৰো আপোনালোকে ভিডিঅটো স্কিপ নকৰাকৈ হেকলৈকে চাই থাকিব আৰু যদি ভিডিঅটো ভাল পায় লাইক আৰু শেয়াৰ কৰি যাবলৈ নাপাহৰিব সো আহক এটা টপিকটো ডিসকাস কৰো এতিয়া আপোনালোকে বোৰ্ডত কেইটামান এক্সাম্পল লিখি আছে সো এই এক্সাম্পলটো চাওক প্ৰথমতে কি কৈছে হি ইজ হাংগ্ৰি He is hungry মানে তেওঁৰ ভুকাটোৰ তেওঁ ভুক লাগিছে সো তেনেকুৱা ক্ষেত্ৰত আমি বাক্যটো কৈছো he is hungry এই বাক্যতে কি বুজাইছে এই হি টুৰ ষ্টেট অফ বিইং অৰ কথা কৈছে প্ৰেজেন্টৰ ষ্টেট অফ বিইং অৰ কথা কওঁতে আমি কলো he is hungry সো আপুনি কোনোবা এজন লৰাক দেখিছে যে লৰাজনক আপোনাৰ দেখি অনুমান হৈছে যে লৰাজনৰ ভুক লাগিছে তেতিয়া আপুনি কি ক'ব he is hungry তেওঁৰ ভুক লাগিছে ঠিক তেনে ধৰণে এই বাক্যটো কি কৈছে I am tired মানে মই ভাগৰুৱা সো আপোনাক ধৰক কোনোবাই আহি হুদিছে বলা আমকত ফুৰিবলৈ যাও আপুনি কৈছে যে মই যাব নোৱাৰো মই বৰ ভাগৰুৱা I am tired বা মই ভাগৰুৱা সো এনে ধৰণে মোৰ ষ্টেট অফ বিইং অৰ কথা কলো মোৰ অৱস্থিতিৰ কথা কওঁতে I am tired এই টায়াৰ্ডটোৱে মোৰ অৱস্থিতিৰ কথা বৰ্ণনা কৰিলে ই ভাৰ্বৰ থাৰ্ড ফৰ্ম আমি ব্যৱহাৰ কৰিলো এজ এ এডজেক্টিভ হিচাপে ঠিক তেনে ধৰণে নেক্সট সেন্টেন্স তো কি কৈছে I am injured ধৰক আপোনাক কোনোবা এজনে লগ ধৰিলে হে বলা ফুৰিবলৈ যাও আপুনি কৈছে যে মই যাব নোৱাৰো মই অকমান আঘাতপ্ৰাপ্ত মই অকমান দুখ পাই আছো তেতিয়া আপুনি কি ক'ব I am injured মানে মই আঘাতপ্ৰাপ্ত গতিকে এই I am injured এই ভাৰ্বৰ থাৰ্ড ফৰ্মতে এই আইৰ অৱস্থিতিৰ বিষয়ে বৰ্ণনা কৰিলে মোৰ অৱস্থিতিৰ বিষয়ে বৰ্ণনা কৰিলে মই যদি আপোনাক কওঁ I am injured মানে মই আঘাতপ্ৰাপ্ত মোৰ অৱস্থাটোৰ কথা কলো মই সো এতিয়া চাওক এই বাক্যবোৰ যদি আমি পাষ্টত ক'ব লগা হয় আপুনি কোনোবাজন লৰাক দেখিছিল দেখি পিনে আপোনাৰ এনেকুৱা লাগিল লৰাজন ভুকাটোৰ আছিল তেতিয়া আপুনি এই ইজ টুৰ ঠাইত যেটো পাষ্টৰ বি ভাৰ্ব হয় পাষ্টৰ বি ভাৰ্ব was ব্যৱহাৰ কৰক আপুনি ক'ব পাৰে যে he was hungry তেওঁ ভুকাটোৰ আছিল ঠিক তেনে ধৰণে I am tired তো আমি ক'ব পাৰো I was tired মই ভাগৰুৱা আছিলো I couldn't go with you because I was tired মই তোমাৰ লগত যাব পৰা নাছিলো because I was tired কাৰণ মই ভাগৰুৱা আছিলো মোৰ পাষ্টৰ ষ্টেট অফ বিইং অৰ কথা কলো এই বাক্যটো যদি was ইউজ কৰো তেতিয়া he was hungry তাৰ পাষ্টৰ অৱস্থিতিৰ বিষয়ে বৰ্ণনা কৰিলে ঠিক তেনে ধৰণে এই বাক্যটো I am injured তো আমি ক'ব পাৰো I was injured মই যদি কওঁ মই মেচখন খেলিব পৰা নাছিলো কাৰণ মই আঘাতপ্ৰাপ্ত আছিলো তেতিয়া তেনে ক্ষেত্ৰত আমি বাক্যটো কেনেদৰে কম আমি কম যে I couldn't play the match because I was injured because I was এমৰ ঠাইত আমি ইউজ কৰিম was because I was injured কাৰণ মই আঘাতপ্ৰাপ্ত আছিলো এতিয়া চাওক এই যেটো injured বা যেটো hungry বা যেটো tired এই ভাৰ্ব কেটা বা এই ওয়ার্ডটো আমি কেতিয়াও কন্টিনিউয়াস কৰি ক'ব নোৱাৰো যেতিয়া আমি এই বাক্যবোৰ কন্টিনিউয়াস কৰিব নোৱাৰো বা আমি যেতিয়া একচনটো হোল বুলি ক'ব নোৱাৰো তেনেকুৱা ক্ষেত্ৰত আমি get বা got বা getting অৰ হেল্প লব লগা হয় এই একচনটো ধৰক ভুক লগা কামটো হোল বুলি ক'ব লগা হল ভাগৰ লগা কামটো হৈছে বা হোল বুলি ক'ব লগা হল আঘাত পৰা কামটো হোল বা হৈছে বুলি ক'ব লগা হল তেনেকুৱা ক্ষেত্ৰত যেতিয়া এই যেটো ষ্টেট অফ বিইং টু কোনোবাটা একচনলৈ কোনোবাটা কামলৈ ৰূপান্তৰিত হয় তেনেকুৱা ক্ষেত্ৰত আমি গেটৰ হেল্প লৈ বাক্যবোৰ ক'ব লগা হয় সো মই যদি কওঁ he gets hungry তেওঁৰ ভুক লাগে বুলি ক'ব লগা ভুক লগা কামটো হয় মানে একচনটো হয় তেনেকুৱা ক্ষেত্ৰত আমি কম he gets hungry সো মই যদি কওঁ ৰাতিপুৱা 9 বজাত তাৰ ভুক লাগে ৰাতিপুৱা 9 বজাত তাৰ ভুক লাগে at 9 o'clock he gets hungry at 9 o'clock in the morning he gets hungry ৰাতিপুৱা 9 বজাত তাৰ ভুক লাগে তেনেকুৱা ক্ষেত্ৰত আমি প্ৰেজেন্ট ইনডিফিনিটত ক'বৰ বাবে gets hungry ব্যৱহাৰ কৰো ঠিক তেনে ধৰণে নেক্সট বাক্যটো কি কৈছে I get tired মোৰ ভাগৰ লাগে মই ধৰক 1 ঘন্টা কাম কৰিলে মোৰ ভাগৰ লাগে if I work for an hour so বাক্যটো কি কৈছে if I work for an hour যদি মই 1 ঘন্টা কাম কৰো I get tired মোৰ ভাগৰ লাগে ঠিক তেনে ধৰণে নেক্সট বাক্যটো কি কৈছে তুমি তাত নেখেলিবা তুমি দুখ পাবা বুলি ক'ব লগা তুমি দুখ পাবা বা আমি যদি কওঁ তুমি যদি খেলা
তুমি আঘাত পাবা মই ভৱিষ্যতত কৈছো তুমি আঘাত পাবা বুলি ক'বলৈ যাওঁতে তেতিয়া আমি কি কম if you play যদি তুমি খেলা you will get injured so আমি ভৱিষ্যতত ক'বলৈ যাওঁতে will get ব্যৱহাৰ কৰিলো আমি ক'লো যে if you play যদি তুমি খেলা you will get injured তুমি আঘাত পাবা so এনেকুৱা ক্ষেত্ৰত যেতিয়া একচনটো হ'ব বুলি ক'ব লগা হয় তেনেকুৱা ক্ষেত্ৰত আমি get ইউজ কৰো এতিয়া সক এই বাক্যবোৰ যদি আমি পাষ্টত ক'ব লগা হয় তেনে ক্ষেত্ৰত আমি কি কৰিব লাগে ইয়াত যিমান কেটা get দেখিছে আপুনি এই get কেটা আপুনি got কৰিব পাৰে আপুনি যদি কয় he got hungry তাৰ ভুক লাগিছিল বুলি কলো ভুক লগা কামটো হৈছিল মানে একচনটো হৈছিল হি ভুকাটোৰ আছিল বুলি কোৱা নাই ভুকাটোৰ আছিল বুলি কলে আমি তাৰ পাষ্টৰ ষ্টেট অফ বিইংৰ কথা কলো মই যদি কওঁ হি গট হাংগ্ৰি তাৰ ভুক লাগিছিল সো তেনেকুৱা ক্ষেত্ৰত আমি পাষ্টত কামটো হৈছিল বুলি ক'বলৈ যাওঁতে আমি গেটৰ হলনি গট ব্যৱহাৰ কৰিব লগা হয় ঠিক তেনে ধৰণে মই যদি আই গেট টায়াৰ্ড নকৈ মই যদি কওঁ আই গট টায়াৰ্ড I was working yesterday মই যোৱা কালি কাম কৰি আছিলো and finally I got tired অবশেষত মোৰ ভাগৰ লাগিছিল সো ভাগৰ লগা কামটো হৈছিল মানে তেনেকুৱা ক্ষেত্ৰত আমি কলো I got tired I was working yesterday and finally I got tired মই যোৱা কালি কাম কৰি আছিলো আৰু finally অবশেষত I got tired ঠিক তেনে ধৰণে এই বাক্যটো যদি মই কওঁ যে he got tired বা sorry he got injured বা she আমি এই get টো যদি আমি কৈ দিও got তেতিয়া আমি ক'ব পাৰো যে she got injured তাই আঘাত পাইছিল she got injured মানে তাই আঘাত পাইছিল আঘাত পোৱা কামটো হৈ গৈছিল তেনেকুৱা ক্ষেত্ৰত আমি get বা got ইউজ কৰো get আমি ইউজ কৰো প্ৰেজেন্ট ইনডিফিনিট টেন্সত ক'বৰ কাৰণে আৰু আমি got ইউজ কৰো পাষ্ট ইনডিফিনিট টেন্সত ক'বৰ কাৰণে যদি আমি এই বাক্যবোৰ কন্টিনিউয়াছত ক'ব লগা হয় আমি যদি এই বাক্যবোৰ কন্টিনিউয়াছত ক'ব লগা হয় মই যদি কওঁ তাৰ ভুক লাগি আহিছে মোৰ ভাগৰ লাগি আহিছে তেও আঘাত পাই আহিছে বুলি আমি ক'ব নোৱাৰো আমি অন্য ধৰণৰ বাক্যবিলাকত গেটিং ইউজ কৰিব পাৰো সো এই বাক্য দুটা চাও আমি he is hungry মানে তেওঁৰ ভুক লাগি আছে বা তেওঁ ভুকাটোৰ সো এই বাক্যটো যদি মই ক'ব লগা হয় যে তেওঁৰ ভুক লাগি আহিছে মানে কন্টিনিউয়াছত ক'ব লাগিব আমি তেনেকুৱা ক্ষেত্ৰত he is hungering ক'ব নোৱাৰো এই হাংগ্ৰিটোত ing লগাব নোৱাৰো তেনেকুৱা ক্ষেত্ৰত আমি কি কৰিব লাগে he is তেতিয়া আমি get ভাৰ্বৰ সহায় ল'ব লাগে তেতিয়া আমি ক'ব লাগে he is getting hungry তেওঁৰ ভুক লাগি আহিছে সো তেনেকুৱা ক্ষেত্ৰত আমি কম he is getting hungry তেওঁৰ ভুক লাগি আহিছে মানে ভুক লগা কামটো হবলৈ আৰম্ভ কৰিছে সো তেনেকুৱা ক্ষেত্ৰত আমি কম he is getting hungry ঠিক আছে ঠিক তেনে ধৰণে নেক্সট এক্সাম্পলত কি কৈছে I am tired এই বাক্যটো যদি মই কওঁ যে মোৰ ভাগৰ লাগি আহিছে মোৰ ভাগৰ লাগিবলৈ আৰম্ভ হৈছে মানে মোৰ ভাগৰ লাগি আহি আছে সো তেনেকুৱা ক্ষেত্ৰত আমি কি কম I am tiring ক'ব নোৱাৰো I am tired to tiring বুলি ক'ব নোৱাৰো আমি কি কম I am getting tired সো মোৰ ভাগৰ লাগি আহিছে বুলি কওঁতে আমি ক'লো I am getting tired মোৰ ভাগৰ লাগি আহিছে ঠিক তেনে ধৰণে মই যদি এই বাক্যটো আমি কন্টিনিউয়াছত ক'বলৈ অকমান দিগদাৰ হয় কাৰণ কিয় I am getting injured to ক'লে আমাৰ ভুল হৈ যায় অকমান আমি মই আঘাত পাই আহিছো বুলি ক'ব নোৱাৰো মই আঘাত পালো বুলি ক'ব লগা হয় সো মই যদি কওঁ মই আমনি পাই আহিছো মোৰ আমনি লাগি আহিছে বুলি ক'বলৈ যাওঁ তেনে ক্ষেত্ৰত আমি কি কৰিম is I টোৰ ঠাইত I ইউজ কৰিম I am তাৰ পিছত আমি getting ইউজ কৰিম I am getting তাৰ পিছত আমি কৰিব লাগিব যেটো আমনি লগাৰ কাৰণে যেটো ওয়াৰ্ড হয় হে ওয়াৰ্ডটো ব্যৱহাৰ কৰিম আমি কম I am getting bored মোৰ আমনি লাগি আহিছে সো আপুনি ধৰক কিবা এখন মুভি চাই আছে মুভিখন ইন্টাৰেষ্টিং নহয় আপুনি আপোনাৰ বন্ধুজনক কৈছে যে মুভিখন মোৰ ভাল লগা নাই I am getting bored মোৰ আমনি লাগি আহিছে সো এনেকুৱা ক্ষেত্ৰত আমি getting যেতে কন্টিনিউয়াছত ক'ব লগা হয় মোৰ কামটো হৈ আহিছে বুলি ক'ব লগা হয় তেনেকুৱা ক্ষেত্ৰত আমি gettingৰ পিছত ভাৰ্বৰ থাৰ্ড ফৰ্ম ইউজ কৰিব লগা হয় আমি কন্টিনিউয়াছত কোনটা বি ভাৰ্বৰ সহায় লবই লাগিব কন্টিনিউয়াছত তাৰ পিছত কন্টিনিউয়াছ বুজাবৰ কাৰণে আমি গেটৰ কন্টিনিউয়াছ ফৰ্ম গেটিং ব্যৱহাৰ কৰিব লাগে এই কনসেপ্টটো মনত ৰাখি লব এতিয়া চাওক যদি আমি এই বাক্যবোৰ নেগেটিভ বা ইন্ট্ৰোগেটিভ কৰিব লগা আছে ফাৰ্স্ট সেন্টেন্সত চাওক কি কৈছে he gets hungry মই প্ৰেজেন্ট ইনডিফিনিটত লৈছো যদি এই বাক্যটো আমি নেগেটিভ বা ইন্ট্ৰোগেটিভ কৰিবলৈ যাওঁ যদি ইন্ট্ৰোগেটিভ কৰো তেতিয়া গেটস আছে গেটসৰ লগত গেটস থাকিলে থাৰ্ড পাৰসন সিঙ্গুলাৰ নাম্বাৰ হলে আমি ডাজ ইউজ কৰো তেতিয়া আমি কম ডাজ হি তেতিয়া আমি গেটস টু কৰিম গেট ডাজ হি গেট হাংগ্ৰি তাৰ ভুক লাগে নে ডাজ হি গেট হাংগ্ৰি
তাৰ ভোক লাগে নে এনে ধৰণে আমি ক'ব পাৰো যদি আমি নিগেটিভ কৰোঁতে আমি কি কম ই ডাজ আছে নহয় ই গেটছ আছে সো সাবজেক্ট টু থাৰ্ড পাৰসন সিঙ্গুলাৰ নাম্বাৰ তেতিয়া আমি কম he doesn't get hungry so এনে ধৰণে আমি বাক্যটো নিগেটিভ বা ইন্ট্ৰোগেটিভ কৰিম প্ৰেজেন্ট টেন্সৰ কাৰণে যদি get বা gets থাকে যদি প্ৰেজেন্ট টেন্সৰ gets নহয় যদি get থাকে বা সাবজেক্ট টু you বা I থাকে তেতিয়া আমি do কৰিম বা do not কৰিম ঠিক আছে যেনে ধৰণে আমি আগৰ বাক্যবোৰ নিগেটিভ বা ইন্ট্ৰোগেটিভ কৰিছিলো তাৰ হৈতে সম্পূৰ্ণ একেই থাকে যদি এই বাক্যটো আমি লওঁ যে he got tired তেওঁৰ ভাগৰ লাগিছিল এই বাক্যটো যদি আমি নিগেটিভ কৰো তেতিয়া আমি কি কম he to he ভাগেই থাকিব got আছে past tense আছে তেতিয়া আমি কম he didn't কি হ'ব he didn't সব got to হৈ যাব get তেতিয়া আমি কম he didn't get tired তেওঁৰ ভাগৰ লগা নাছিল বুলি কৈছো he didn't get tired তেওঁৰ ভাগৰ লগা নাছিল যদি আমি এই বাক্যটো ইন্ট্ৰোগেটিভ কৰিবলৈ যাওঁ তেতিয়া আমি did এই got আছে got থাকিলে আমাৰ past tense did লাগিব তেতিয়া আমি কম did he get tired তেওঁ ভাগৰ লাগিছিল নে এনে ধৰণে আমি ইন্ট্ৰোগেটিভ কৰিম সো এটা সব যদি প্ৰেজেন্ট কন্টিনিউয়াছত হয় গেটিং থাকে she is getting bored এই বাক্যটো যদি আমি ইন্ট্ৰোগেটিভ বা নিগেটিভ কৰিবলৈ যাওঁ যদি আমি নিগেটিভ কৰো তেতিয়া আমি কম she is যেটো হেল্পিং ভার্ব আছে এই হেল্পিং ভার্ব থাকিলে আমি হেল্পিং ভার্বৰ পিছত not লগাব লাগে তেতিয়া আমি কম she is not getting bored আমি এনে ধৰণে বাক্যবোৰ ট্ৰান্সলেট কৰিব লাগিব she is not getting bored তাই ভাগৰ লগা নাই বা তাইৰ আমনি লাগি অহা নাই এনে ধৰণে আমি বাক্যখিনি ক'ব লাগিব যদি আমি হুদু যে তাই ভাগৰ লাগি আহিছে নেকি বা তোমাৰ ভাগৰ লাগি আহিছে নেকি তেতিয়া যেটো হেল্পিং ভাৰ্ব হয় সেই হেল্পিং ভাৰ্বটো বাক্যৰ আগত লিখিব তেতিয়া আমি কম is she getting bored আমি এনে ধৰণে বাক্যখিনি ক'ব লাগিব আমি ক'লো যে is she getting bored তাই ভাগৰ লাগি আহিছে নেকি এনে ধৰণে আমি কোৱেশ্চন কৰিব লাগে সো এই ভিডিওটোত মই আপোনালোকক নেগেটিভ সেন্টেন্স ইন্ট্ৰোগেটিভ সেন্টেন্স কন্টিনিউয়াছত পাষ্টত প্ৰেজেন্টত ষ্টেট অফ বিইংৰ ক্ষেত্ৰত আমি কেনেদৰে ভাৰ্বৰ থাৰ্ড ফৰ্ম ব্যৱহাৰ কৰো বি ভাৰ্বৰ পিছত বি ভাৰ্বৰ পিছত ভাৰ্বৰ থাৰ্ড ফৰ্ম কেনেদৰে ব্যৱহাৰ কৰো গেটিং গটৰ পিছত কেনেদৰে ভাৰ্বৰ থাৰ্ড ফৰ্ম ব্যৱহাৰ কৰো সকলোখিনি বুজাই দিবলৈ যত্ন কৰিলো আশা কৰো আপোনালোকে এই ভিডিওটোৰ পৰা নিশ্চয় বুজিব পাৰিলে এনে ধৰণৰ বাক্য আমাৰ ডেইলি লাইফত খুব ইউজ হৈ থাকে আপোনালোকেও এই ভিডিওটোৰ পৰা আশা কৰো নিশ্চয় ইউজ কৰিব পাৰিব যদি এই ভিডিওটো ভাল পালে প্লিজ ভিডিওটো লাইক কৰিব আৰু সকলোৰে মাজত শেয়াৰ কৰি দিব প্ৰত্যেকজন ছাত্ৰ ছাত্ৰীৰ মাজত শেয়াৰ কৰক যাতে অসমৰ প্ৰত্যেকজন ছাত্ৰ ছাত্ৰীয়ে ইংৰাজীৰ এই কথাবোৰ শিকিব পাৰে আৰু যদি আপোনালোকৰ কিবা কোৱেশ্চন আছে কিবা টপিক আছে এনে ধৰণৰ কিবা সেন্টেন্স আছে আপোনালোকে কমেন্ট বক্সৰ মাধ্যমেৰে মোক জনাব পাৰে মই আপোনালোকক তাৰ ওপৰতো এটা ভিডিও বনাই আপোনালোকক ক'বলৈ যত্ন কৰিম আৰু যদি চেনেলটো সাবস্ক্ৰাইব কৰা নাই প্লিজ সাবস্ক্ৰাইব কৰি ল'ব এই চেনেলটোৰ জৰিয়তে মই ইংলিশ গ্ৰামাৰ আৰু স্পোকেন ইংলিশৰ বিভিন্ন ভিডিও ৰেগুলাৰ আপলোড কৰি থাকো আপোনালোকে নটিফিকেশন পাব আৰু ভিডিওবোৰ চাব পাৰিব থ্যাংক ইউ ফৰ ওয়াচিং দিস ভিডিও